Hello everyone, this is me and welcome back to my YouTube channel. To nicho aji title tor thumbnail tu sai apnaloge aji gompaisa kak prank call korba goi asu aru last prank call video tu jodi sone sabo mane price sai jae aru bohote sai jae aru guys subscribe nokore kyo subscribe nokora bujina pao guys please subscribe kori diba moro bhal lagibo ar kina video banaba mane jostu ahi thakbo to bolok ajir video tu arambho koru ar thumbnail tu sai apnaloge aji nicho gompaisa kak koribo goi asu amar mohonto dak prank call koribo goi asu dimpu dar মানে ফ্রেন্ড হকলে জানে আর কি নাকি কম তো মহন্ত দা আজি প্রেঙ্ক কল করিব যাই মানে অলমান স্ক্রিপ্ট স্ক্রিপ্ট কো ভাবা নাই গাইস এনে করং কোনো মানে প্ল্যানিং সিলিনিং নাই এনে করি দিউ গাইস তো কি হয় মানে মনত এটা আহি আছে হিতা কম সো আপনালোকে খালি ভিডিওটো এক লগে চাই থাকো গাইস এনজয় করি থাকো বলে আখা রাখিল আর একো স্ক্রিপ্ট স্ক্রিপ্ট নাই গাইস বেয়া না পাবো গাইস কি কম উপায় নাই গাইস তো খালি ভিডিওটো আপনালোকে আমার এক লগে চাই থাকো তো গাইস মানে ক্যামেরাটা যে লটকাই থি দিছো দেখাবলে আপনালোকে হাই লই হই যাবে সো মানে সাইডত বহুত হাল্লা হৈ আছে মানে আমাৰ বাৰিৰ পাছলে ভিডিঅটো বনাই আছো তো কি কম সাইডত বহুত হাল্লা মানে এতিয়া ধান কাটাৰ দিন না গাইছ মানে বহুত ফালে খালি ধান মানে কাটা লৈ যোৱা সেইটাৰে গাইছ হাল্লা সো অলপমান বেকগ্ৰাউণ্ড চাউণ্ড আহিব পাৰে তাৰ কাৰণে ক্ষমা কৰি দিব সো বলক আজিৰ ভিডিঅটো বেছি দেৰি নকৰোঁ আৰম্ভ কৰোঁ গাইছ কি কম তো আপোনালোকে মই যে কেমেৰাটো খত কেনেকৈ থৈ দিছোঁ আপোনালোকে দেখাবলৈ হাঁহিলৈ হৈছেগৈ সব বেছি দেৰি বনবকো ভিডিঅ'টো গাইছ তাৰিখ আৰম্ভ কৰোঁ আৰু গাইছ একো প্লেনিং নাই কি হয় নাজানো ফোনটো ডাইৰেক্ট লগাই দিছোঁ ফোন পা লাগে নালাগে তাকো মই নাজানো একবাৰ কল কৰি চাওঁ এতিয়াই যি ফাৰ্ষ্ট কল কলটাও পা লাগে নালাগে কোনো মই টেষ্টিঙে চাওঁ নাই তো লাগছে নেকি চাগে গাইছ লাগছে নেকি গাইছ কম নাপাং ৰ আপোনালোকে খালি ভিডিঅ'টো সকলোকে চাই থাকক রিসিভ বা করি না নকরে কই না জানো মুই ফোনও করেছি অনেক নাম্বারটা যে মানে একজন মানে লুলু আর না কার বাবারা বহুত কালেক্ট করি বহুত কষ্ট করে নাম্বারটা উলাইছো মানে কি কম এনে ইজিতে গাইস নাম্বার পাওয়া না যায় এনে ইজিতে গাইস কাইও নাম্বার নিতে বহুত কষ্ট করব লাগা হয় আপনি কল করি থাকা ব্যক্তিজনে বর্তমান গাইস রিসিভ না করিছন কি হতে মুই একবার কল করিছন এইতে জি ফাস্ট কল ভালো লাগছে কি গাইস তো গাইস কি কম রিসিভ না করেছুন ট্রাই করিলো বহুত ট্রাই করি আছো মানে রিসিভ না করে তেও কি কম হ্যালো হ্যালো মহন্ত দা হয় ও কত বাস এতিয়া মই অলপমান নলবাড়ি ফালে আছো কখন ভাই নলবাড়ি ফালে ও মানে মই কিবার পড়া কলু গুহাটির পড়া কলু হয় ও মানে আপনি বা ব্যস্ত আছেন কি মানে 5 মিনিট সময় পাম নাকি আপনার পড়া হয় কখন ভাই ভাই মানে ভাই কই আছে যে নহয় মানে আপোনাক অলপমান 5 মিনিট পাম নে আপোনাৰ পৰা হয় কওকচোন ভাই অ অ কথা তা এনেকুৱা যে আমি মানে এটা দোকান খুলিছো আৰু না মানে মোৰ দেউতা আৰু কি দোকান এই এনেকে মানে চুলি কাটা এনেকে কিবা আৰু সেলুন আৰু অ মানে আপোনাক তাতে মাতিব খুজিছিলো আৰু না মানে তাতে আপোনাক মাতিব খুজিছিলো আৰু না মানে আজি কিমান তাৰিখ বাইশ অ মানে আমি এই মোৰ 28 তাৰিখে মোৰ বাৰ্থডে অ মোৰ বাৰ্থডে দিনাখন মানে দোকানখন অপেনিং কৰিব আৰু কি না অ তাতে মানে আপোনাক মাতিব খুজিছিলো আৰু ক'ত আপোনাৰ ঘৰ ক'ত এই গুৱাহাটী গুৱাহাটী ক'ত এই বাইহাটা চাৰিআলি গুৱাহাটী তো বাইহাটা চাৰিআলি নপৰে হা গুৱাহাটী তো বাইহাটা চাৰিআলি নপৰে বাইহাটা চাৰিআলি নপৰে মানে কুয়াটা ফুল হল গাইস মুই কিবা বেলেগ কব লাগছিল এ ফুল হল মোর বাইহাতে চারিয়ালি তো কুয়াটা হে ভগবান কি কই পালো মুই মানে বাইহাতে চারিয়ালে মোর মুখত কি নেকা আহিল মুই নিজে না জানো এ গম পাইছি এই ফ্রত ফালতু করছে কইনা আই মোরে মুখত কুয়াত কি আহিব লাগে দেখা আপনি লাপরওয়াহি কা নতিজা তো গাইস রিসিভ ন করে আর
মই সে কি কইব লাগি ভাই হাতা সারি লল কি উলাই গেল মোর মুখৰ পৰা মই নিজে গম নাপালো গাইস হে ভগবান ৰিসিভ কৰে কাৰণে একবাৰ মানে মই কি কি কই পালো গাইস থক তাই মোরে ভুল গাইস পৰে ভুল ডাইৰেক্ট ফ্ৰড পৰে ফালতু উৰ বৰা নিফে ফোন কৰিছে গম পাইছে গাইস ভাই হাতা সারি লৈ গতেন হৈতে ভাই হাতা সারি কি কই পালো এ ভগবান মানে ৰিসিভ কৰলে আৰু মই ফালতু হেল্ল' দাদা মই হেল্ল' দাদা মই ফালতুতে ফোন কৰা নাই ফালতুতে এনে ফোন কৰা নাই ভালকৈ শুনা মই এনে ফ্ৰড ফোন কৰা নাই তো ফালতুতে ফোন কৰা নাই আপোনাক নহয় মানে ভুলতে ওলাই গ'ল মানে ময়ো এটা ভিডিঅ' চাই আছিলোঁ মানে তাতে ওলাই গৈ লাজ খাকে মানে এইটোৱে যে মোৰ দেউতা আৰু মই মানে মোৰ বাৰ্থডে দিনাখন মানে অপেনিং কৰিম আৰু না তাতে আপুনি আহিব লাগে আৰু দোকানখনত এই চেলুন এনেকে চুলি কটা আপুনিচোন ভিডিঅ' বনাই থাকিনে এনেকে মানে দোকান চোকান এনেকে অপেনিং কৰিলে অ হয় মানে আপোনাৰ লগত যদি ডিম্পু দাও আহিলো হয় ভাল লাগিলো হয় আৰু নাই ভাই ডিম্পু দা নৰবডা ই নাথাকে মানে অ কোন মাৰে এৰি যাব এই হৰ্ণবিল ফেষ্টিভেল হৰ্ণবিল কত বা ইতে কত হ'ব হা হৰ্ণবিল ফেষ্টিভেল কত হ'ব হাফলং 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 অ তোমাৰ নাম কি অ কপিল কপিল কি লিখো কপিল খাখলাৰি আচ্ছা হয় চাও ভাই মই তোমাক কল কৰিম দিয়া ন মানে যদি পাৰো মই ফোন কৰিম তোমাক আৰু মানে আৰু এটা কথা মানে আপুনি বিশ্বাস নকৰিব লিটাৰেলি মই ডিম্পু দাক এনেকৈয়ে ইমান ফ'ল' কৰোঁ এনেকৈয়ে কিবা কৰিলোঁ হঠাৎ এদিন তাই মোক মেছেজ কৰিলে হা ইনষ্টাগ্ৰামত পাছত মহন্ত দাৰ মই বহুত ডাঙৰ ফ্ৰেণ্ড নাম্বাৰটো দিব পাৰিব নেকি কিবা কি এনেকৈ মানে বহুত ৰিকুৱেষ্ট কৰিলোঁ দুদিনমান সি মোক মেছেজ চিনে কৰা নাছিল পিছত ময়ো দি থাকিলোঁ ফাইনেলি এদিন মেছেজ চিন কৰি ৰিপ্লাই দিলে আপুনি আপোনাৰ নাম্বাৰটো যে লগে লগে দিছে মোৰ বিশ্বাসেই হোৱা নাছিল ডিম্পু দাই অঁ পাছত তেওঁৰ নাম্বাৰটো মই খুজিলোঁ তাৰপিছত তেওঁ ক'লে অঁ এনেকৈ ক'লোঁ আৰু কি না মহন্ত দাক ভাল লাগে আপোনালোকৰ সকলো সুমন বিদুৰ ভাই দা আছে আপোনালোকৰ টীমটো গোটেই ভাল লাগে আৰু কি না তাতে আপোনাৰ নাম্বাৰটো খুজিলোঁ দিলে তাৰপিছত লিটাৰেলি কি হ'ল মোৰ হঠাৎ পৰহি ৰাতি মানে এনেকৈ মোবাইলটো চাই 12টালৈকে মানে মোবাইল চাই আছিলোঁ আজকাকে মানে মোবাইলটো অট'মেটিক অফ হৈ গ'ল অট'মেটিক অফ হৈ যোৱাতে কি হ'ল মানে মোৰ মোবাইলটো পকো আৰু না চাওমিৰ ফোন আপুনিতো জানেই চাগে বাক প্ৰব্লেম চাউণ্ড অফ অফ অন অট'মেটিকলি হয় বাৰে কমে এই প্ৰব্লেম এটা হৈ না মানে গোটেই মোবাইল মানে কিবা হৈ গ'লে ৰিষ্টৰ মাৰা খাই মানে ৱাইপ ডাটা ডাইৰেক্ট ৱাইপ ডাটা টিপ মানে নহয় আপোনাক শুনাই আছোঁ কথাটো ভালকৈ শুনক পিছত এনেকৈ মোবাইলটো ৰেষ্টৰ মাৰা মানে সকলোৰে নাম্বাৰ গ'ল আপোনাৰ নাম্বাৰো দিলে থ'ল ডিম্পু দাৰো নাম্বাৰ দিলে আপোনাৰ নাম্বাৰ দিয়াৰ পিছত আপোনাৰ নাম্বাৰটো এজন মানে ইনষ্টাগ্ৰামত আগৰ পৰাই চিনাকি আছিল আৰু কিবা নলবাৰীতে ঘৰ তাৰ পৰা আপোনাৰ নাম্বাৰটো ল'লোঁ পিছত ডিম্পু দাৰ পৰা খুজি ডিম্পু দাৰ নাম্বাৰটো খুজিলোঁ তাৰতো এতিয়া তাৰ তাত নাই বোলে চ' আপুনি দিব পাৰিব নেকি এতিয়া অ'কে ডিম্পু দাৰ নাম্বাৰটো দিব হা মানে অ'কে অঁ কৰিব আপুনি ফোন এই নাম্বাৰত এ ভগৱান মই গাইছ থকাই না ডিম্পু দাৰ নাম্বাৰ এটা এনেকুৱা কাহানী শুনালো না গাইজ কি ক'ম ডিম্পু দাৰ নাম্বাৰ এটা মই খুজিমেই গাইছ ডিম্পু দাৰ নাম্বাৰ এটা মই ল'মেই বুদ্ধি কৰি মোৰ চবটা বেয়া হ'ব পাৰে গাইজ মোৰ কিবা এটা কনচেপ্ট এটা বেয়া হ'ব পাৰে নাম্বাৰ খোজাৰ কিন্তু গাইজ উপায় নাই ডিম্পু দাৰ নাম্বাৰ নহ'লেতো কেনেকৈ পাম না চ' মই কাকো শ্বেয়াৰ নকৰোঁ এইটো মোৰ আপোনালোকলৈ থাকিল আৰু কি না যে মই কাকো নাম্বাৰ এটা শ্বেয়াৰ নকৰোঁ গাইছ কাকো নাম্বাৰ এটা শ্বেয়াৰ নকৰোঁ ডিম্পু দাৰ নাম্বাৰ এটা মই ল'ম আৰু কাকো শ্বেয়াৰ নকৰোঁ আৰু মই এতিয়া মোৰ কনচেপ্ট এটা বেয়া হ'ব পাৰে নাম্বাৰ খোজাৰ কিন্তু উপায় নাই কেনেকৈ পাম নহ'লে চ' এখন এতিয়া মই ফোন এটা এতিয়া ৱেইট কৰি থাকিব লাগিব এতিয়া গাড়ী মাৰহে মোবাইল এতিয়া মায়ে যদি ধৰে কি হ'ব মোৰ ফোন এটা ৱেইট কৰিব গাড়ী চলাই আছে বোলে ঘৰত বা কেতিয়া যায় গাইজ মই ৰখিব লাগিব ডিম্পু দাৰ নাম্বাৰ এটা মই ল'মেই গাইছ তাৰপিছত লাষ্টত কৈ দিম মানে প্ৰেংক কল মানে বেয়া পালে উপায় নাই আৰু গাইছ তাৰ দোষটো আহিলোঁ এইবাৰ ৰুমত মানে আবেলি হৈ গ'লে এখন মানে নকৰিলোঁ আৰু না অলপ পিছত কৰিম কৰিলোঁ না তাৰপিছত ইবাৰহে কৰিম গাইছ আৰু কি হয় নাজানো যদি
নাম্বার তা দে সরি মই ফার্স্টতে কৰিছো সরি মানে মোর কনসেপ্ট তা বেয়া হব পারে গাইস কিন্তু নাম্বার তা লুলু আর না কিন্তু যদি পাই যাং কেনে কা পারে কিনা সো তার কারণে প্লিজ সরি আর এফলে পুরা রেডি আর কিনা এবার সাও গাইস লাইট সাইড পুরা রেডি করি না আপনারা কি বেলা একবার ফোন টু করু বলক তো ভিডিও তো সাই থাকো আপনারা কি করি তো দস্ত সাই আছে এবার ফোন টু লাগাং রো গাইস কি হব গাইস মানে গাইস উপায় নাই মানে এবার কি হই মানে ফোন তাই হতেও ফোন করা নাই অলপ পিছত দিব কিনা মানে ফোন করি বার করং রো মহন্ত দা অ তেতিয়া যে ফোন কৰিছিলো অ দাদা নাম্বাৰটো দিব পাৰিব নেকি ডিম্পু দা অ এতিয়া মেছেজ কৰি দিব নেকি অকে থেংক ইউ ভাই মানে কি কম দিবই নেকি গাইজ যদি দিয়ে মই হে ভগৱান যদি দিয়ে মই মহন্ত দা একদম চৰি কম মানে কি কম একদম মানে চৰি চৰি ৰ'ব পাঁচটা লগাই লওঁ মানে যদি নাম্বাৰ এটা দিয়ে মানে কি কম মহন্ত দা মই এনেকুৱা চৰি কম মানে মোৰ কনচেপ্ট এটা বেয়া হ'ব পাৰি নাম্বাৰ খোজাৰ কিন্তু গাইজ উপায় নাই মই এতিয়া কি কৰিম গাইজ কোৱাচোন আপোনালোকে কোৱাক মই কি কৰিম নাম্বাৰটো ল'ম মানে এনেকুৱা থকাই নাই কিন্তু মোৰ উপায় নাই গাইজ মই কাকো শ্বেয়াৰ নকৰোঁ আৰু বেয়া নাপাব গাইছে এইটোৰ কাৰণে গাইছ উপায় নাই নাই এতিয়া কি কৰিম ময়ো যদি নাম্বাৰটো দিয়ে এক ছেকেণ্ড বুলি দিব গৈছে গাড়ী চলি আছে নেকি পিং পিং গৈ আছে মই শুনা পাইছোঁ ছাইডত যদি দে মহন্ত দাক বহুত মানে ক্ষমা খুজি মাৰোঁ না তো গাইজ মানে আজিৰ ভিডিঅ'টো আৰু এতিয়া সমাপ্ত কৰিব ওলা মানে খোজোঁ আৰু কি না অলপমান দীঘলো হ'ল ভিডিঅ'টো আপোনালোকে বৰিঙো পালে তো কথা এটা হ'ল আজি আৰু ফোন নকৰোঁ যদি নাম্বাৰটো দে না নেক্সট প্ৰেংক কল মই ডিম্পু দাক কৰিব চেষ্টা কৰিম চৰি এগেইন চৰি ক'লোঁ মানে নাম্বাৰ খোজাৰ কনচেপ্টটো আমাৰ বেয়া হৈছে তথাপি যদি দে আৰু কি না দিয়া নাই এতিয়ালৈকে দিয়া নাই যদি দিয়ে আৰু কি না মানে চৰি অলৰেডি কৈছোঁ বেয়া নাপাব চ' যদি দিয়ে মই নেক্সট প্ৰেংক কল ডিম্পু দা কৰিম চ' তেতিয়ালৈকে সকলোকে বাই বাই আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে প্লিজ ছাপৰ্ট কৰি দিব আৰু কি না অলপমান তো আজিৰ কাৰণে গাইজ বাই বাই জয় হিন্দ